আমাৰ ফালৰ পৰাও জনোৱা হৈছিল যে অভাৰলেপিংটো যাতে বন্ধ হয়, আমি টুইটাৰ ট্ৰেন কৰোৱাৰো চেষ্টা কৰাইছিলোঁ যে অভাৰলেপিংটো বন্ধ কৰক। আৰু সেইখিনি সময়তে আমি বহু যুৱক যুৱতীৰ পৰা সঁহাৰি পাইছিলোঁ এই কথাটো লৈ পেলাই। কিন্তু দেখিবলৈ পোৱা গ'ল যে তেওঁলোকে আচলতে সকলো কথা জানিও খুব মিছা কথা, ফাঁকি কথা কৈ তেওঁলোকে সদনত আজিকালি মিছা কথা কোৱা হৈছে, ফাঁকি কথা কোৱা হৈছে। আমি দেখিবলৈ পাইছোঁ অজন্তা নায়কে কৈছিলে যে অভাৰলেপিং নহয়, কোনো প্ৰকাৰে অভাৰলেপিং নহয়, এই কথা তেওঁলোকে ডাইৰেক্ট কৈছে সদনত। গতিকে আজিকালি তেওঁলোকে আচলতে মিছা কথা ডাইৰেক্টলি সদনত কোৱা হৈছে, যি কথা আচলতে ৰেকৰ্ড হয় সদনৰ মজিয়াত সেই কথা তেওঁলোকে মিছা কথা কোৱা হৈছে চৰকাৰে। গতিকে আমি দেখিবলৈ পাইছোঁ যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ক্লাছ 3 এণ্ড ক্লাছ 4ৰ যিখন এনালগাস পোষ্ট ৰুল 2022 আছে, সেইখনত উল্লেখ কৰা আছে যে 14 নং অনুচ্ছেদত উল্লেখ কৰা আছে তিনি দফা, 14 নং অনুচ্ছেদৰ তিনি দফা, 12 নং অনুচ্ছেদৰ তিনি দফাত স্পষ্টকৈ উল্লেখ আছে যে বিজ্ঞাপন দিয়া পদসমূহ পূৰণ নহ'লে পৰৱৰ্তী তালিকাৰ ব্যৱস্থা কৰিব পাৰে। এই কথাটো ইয়াতে উল্লেখ কৰা আছে স্পষ্টকৈ, আপোনালোকৰ জ্ঞাতাৰ্থে এই কথাটো দেখুৱাই দিছোঁ যে যদি কিবা কাৰণত বিজ্ঞাপনত দিয়া পোষ্টসমূহ পূৰণ নহয় তেতিয়াহ'লে পুনৰ তেওঁলোকে পৰৱৰ্তী সময়ত সেই তালিকা ব্যৱস্থা কৰিব পাৰে। কিন্তু এই কথা নকৰি আচলতে অভাৰলেপিঙৰ কাৰণে এতিয়া কি হৈছে যে মাত্ৰ প্ৰায় 25,000মান পোষ্ট পদহে পূৰণ হ'ব, যিটো কথা তেওঁলোকে 51,000 বুলি কৈ আছে। গতিকে এই সমস্যা যদি সমাধান নহয়, আজি 11 তাৰিখে যেতিয়া এপইণ্টমেণ্ট দিব তাৰ আগতে যদি তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে যিসকলে ছিলেক্ট হৈছে তেওঁলোকৰো বিভিন্ন আশংকাত ভুগিছে আৰু যিসকল হোৱা নাই তেওঁলোকৰো বিভিন্ন ধৰণৰ অভাৱ অভিযোগ আছে। গতিকে আমাৰ দাবী, স্পষ্ট দাবী যে যিখিনি নাম্বাৰ পাইছে, যিটো নাম্বাৰ ষ্টুডেণ্টে পাইছে, সেই নাম্বাৰো তেওঁলোকে তালিকা প্ৰস্তুত কৰক আৰু সেই অনুপাতে তেওঁলোকে ৱেইটিং লিষ্ট দিয়ক। কাৰণ এটা পৰীক্ষা অনুষ্ঠিত কৰাৰ লগে লগে মই কিমান নম্বৰ পাইছোঁ সেইটো জনাৰ অধিকাৰ এজন পৰীক্ষাৰ্থী নিশ্চিতভাৱে থাকে। গতিকে এই নাম্বাৰ তেওঁলোকে দিয়াৰ ব্যৱস্থা কৰক আৰু তাৰ ভিত্তিত তেওঁলোকে এখন লিষ্ট প্ৰিপেয়াৰ কৰক আৰু সেই লিষ্টৰ ভিত্তিত তাতে ৱেইটিং লিষ্ট নিশ্চয় আহিব। সেই ৱেইটিং লিষ্ট প্ৰিপেয়াৰ কৰক যাতে কোনো বঞ্চিত হ'বলগীয়া নহয়, কোনো প্ৰাৰ্থী বঞ্চিত হ'বলগীয়া নহয়, যাতে কাৰো মনত আশংকা নাথাকে যে এই ধৰণৰ ঘটনা মোৰ লগত অন্যায় হৈছে, এই ধৰণৰ ঘটনা যাতে কাৰো অনুভৱ নহয়। দ্বিতীয় কথাটো হৈছে যে আমি দেখিবলৈ পাইছোঁ হাইস্কুল আৰু PGT যি পৰীক্ষাৰ ফলাফল এয়াও ঘোষণা কৰা হৈছে, তাতে আমি দেখিবলৈ পাইছোঁ যে হাইস্কুলত আচলতে 7,775 পদৰ বাবে বিজ্ঞাপন দিয়া হৈছিলে, কিন্তু তাতে মাত্ৰ 2,500 প্ৰাৰ্থীহে বাছনিভুক্ত হৈছে। গতিকে ইয়াৰ অৰ্থ হৈছে যে প্ৰায় আধাতকৈও বেছি পদ ৰৈ গৈছে, 3,500 হ'লে 50% হ'লহেঁতেন। গতিকে এইটো আচলতে কিয় হৈছে, ইয়াতেও অভাৰলেপিং হৈছে। ইতিমধ্যে কৈছে যে হিন্দীত পোৱা, ছায়েন্সত পোৱা টিচাৰজনে হিন্দীটো পাইছে, এতিয়া ইয়াতেও অভাৰলেপিং হৈছে। অভাৰলেপিঙৰ ফলত কি হৈছে যে এজন প্ৰাৰ্থীয়ে 3-4টাকৈ পদত পাইছে, যাৰ ফলত বিভিন্ন পদ খালী ৰৈ যাব, নহ'লে বিভিন্ন পদত প্ৰাৰ্থী নাথাকিব। গতিকে তেওঁলোকে যিটো আচলতে কৈ আছে, ঢাকঢোল বজাই আছে 51,000 পদত তেওঁলোকে নিযুক্তি প্ৰদান কৰিব, এই কথা আচলতে ভুৱা প্ৰমাণিত হ'ব। তাৰ লগে লগে আমি দেখিবলৈ পাইছোঁ কেইদিনমান আগতে এটা নিউজ ওলাইছিলে যে প্ৰাথমিক স্কুলত যি প্ৰাথমিক স্কুল আছে তাতে বহুত শিক্ষকৰ নাটনি আছে, প্ৰায় 23,784 শিক্ষকৰ নাটনি হৈ আছে আৰু তেওঁলোকে নিযুক্তি দিব বিচাৰিছে মাত্ৰ 5,320 শিক্ষক। এই প্ৰক্ৰিয়াটোক আমি যিটো স্বচ্ছতাৰ অভাৱ, অসম চৰকাৰে এই থাৰ্ড গ্ৰেডৰ কথাটো বা নিযুক্তি প্ৰক্ৰিয়া কৰোঁতে তেওঁলোকে স্বচ্ছভাৱে এটকাও দিব নালাগে বুলি খুব ঘোষণা কৰিছিলে, কিন্তু বাস্তৱত দেখিছোঁ অসম চৰকাৰৰ এই নিযুক্তি প্ৰক্ৰিয়াত স্বচ্ছতাৰ সাংঘাতিকভাৱে অভাৱ। আৰু গোটেই প্ৰক্ৰিয়াটোৰ মাজেৰে এটা স্বজনতখনৰ এটা যে ৰাজনীতি আৰম্ভ হৈছোঁ ইতিমধ্যে স্পষ্ট হ'ব ধৰিছে। স্বচ্ছতা এইকাৰণে কৈছোঁ কাৰণ আজিলৈকে প্ৰাৰ্থী তালিকা প্ৰাপ্ত নম্বৰ তেওঁলোকে ঘোষণা নকৰিলে, কাট অফ নম্বৰ আজিলৈকে ঘোষণা নকৰিলে, আৰু শেষত যে অভাৰলেপিং হ'ল এই সমস্যাটো সমাধান নকৰিলে। গতিকে এটা খুব এটা বেমেজালি, খুব এটা খেলিমেলিযুক্ত কাৰবাৰ কৰিছে তেওঁলোকে আৰু নিবনুৱাসমূহক বঞ্চনা কৰিব বিচাৰিছে আৰু এটা ডাঙৰ ৰাজনীতি কৰিব বিচাৰিছে। এইটো হৈছে সংখ্যাৰ ৰাজনীতি। তেওঁলোকে ক'ব বিচাৰিছে যে আমি 1,00,000 নিযুক্তি দিম, 11 তাৰিখে তেওঁলোকে 51,000 নিযুক্তি দিব, কিন্তু বাস্তৱত কিমান হৈছে আমি যিটো মানে অনুমান কৰিছোঁ এই তৃতীয় বিভাগৰ হাইস্কুল হায়াৰ ছেকেণ্ডাৰীৰ ফাইনেল লিষ্ট ওলোৱাৰ পিছত যিটো প্ৰাথমিক যিটো আমি ছাৰ্ভে কৰিছোঁ, তথ্যৰ বিশ্লেষণ কৰিছোঁ, তাত ওলাই পৰিছে যে হাইস্কুলত তেওঁলোকে বিজ্ঞাপন দিছিলে 7,775 আৰু এতিয়ালৈকে যিটো অভাৰলেপিং ধৰি প্ৰায় লিষ্টত নাম অহাৰ সংখ্যাটো হৈছে প্ৰায় 25,000 অৰ্থাৎ 2,500 ওচৰা আছে। গতিকে 7,000 যদি প্ৰায় 5,000 পদ তাতে ভেকেণ্ট হৈ থাকিব। দ্বিতীয় কথা, অভাৰলেপিংটো যদি ধৰা যায়
কারণ আমি দেখিছো এখন লিস্ট আছে, এখন লিস্ট অকল আমার হাই স্কুলের ওবিসি ক্যান্ডিডেট বিলাক, ওবিসি ক্যাটাগরি ক্যান্ডিডেট বিলাকর তেওঁলোকর গভর্নমেন্ট লিস্টত আর প্রভিন্সিয়ালাইজ লিস্টত এই লিস্টতে প্রায় 19 জনের নাম ওভারলেপিং হয়েছে। টোটাল এই 19 জনের নাম ইয়াত ওভারলেপিং হয়েছে। দ্বিতীয় কথা, এই ক্যান্ডিডেট বিলাকর ভিতর বহুতেই আমার পিজিটির নাম আছে, যেটা হায়ার সেকেন্ডারি টিচার তার নাম আছে। ইয়ার উপরেও এই সকলের ভিতরতে আরো কিছু মানে থার্ড গ্রেডতো মানে পাবলে সক্ষম হয়েছে। তো ইন্টারেস্টিং কথা হয়েছে এই যে ক্যান্ডিডেট বিলাকে তেওঁলোকে নিজস্বভাবেই তেওঁলোকে বিচারিছিল যে আমি যেটা ওভারলেপিং হয়েছে আমি এটা পোস্টরপরা উইথড্র করো, বা কিছু মানে চারিটা পোস্টলৈকে আছে, হায়ার সেকেন্ডারি আহিছে, হায়ার সেকেন্ডারি প্রভিন্সিয়ালাইজ, হায়ার সেকেন্ডারি গভ, হাইস্কুল গভ, হাইস্কুল প্রভিন্সিয়ালাইজ, চারিটা পোস্টত নাম আহিছে আর থার্ড গ্রেডর পোস্টতো নাম আহিছে। তেওঁলোকে ইচ্ছা করিয়ে যোগাযোগ করেছিল যে আমি এটা পোস্টরপরা এটা পোস্ট রাখি বাকি পোস্টেরপরা উইথড্র করুন, কিন্তু সরকারে এই ধরনের কোনো উদ্রর ব্যবস্থা তেওঁলোক আজিলৈকে নিদিলে। মাত্র এটা অপশন করেছিল তেওঁলোকে হিন্দি ক্যান্ডিডেট বিলাকর তেওঁলোক মাতিছিলে, মাতি ফোন নাম্বার দিছিলে আর তেওঁলোক যোগাযোগ করে দিয়েছিলে। হিন্দি বিভাগের যেবিলাক ক্যান্ডিডেট আছে তেওঁলোকে ফোন করেছিলে, ফোন করে কৈছিলে যে আমি এইখন ডিস্ট্রিক্টরপরা উইথড্র করব বিচারিছো, এইটো পোস্টরপরা উইথড্র করব বিচারিছো। কিন্তু মূরকত দেখা গল যেতিয়া ফাইনাল লিস্ট ওলালে তেওঁলোকে এই হিন্দি প্রার্থী সকল, হিন্দি বিভাগের যেগুলো প্রার্থী তেওঁলোকে ফোন করেছিল সেই ফোনেরও কোনো গুরুত্ব নিদিল, বাস্তবত একই নকরিলে। আর কথা হয়েছে যেটা আমি গভর আর প্রভিন্সিয়ালাইজর যেটা ওভারলেপিংয়ের কথা কইছো, ইয়ার উপর আরও একটা ওভারলেপিং হয়েছে। এনেকা কিছু ক্যান্ডিডেট আছে যা ক্যান্ডিডেট সায়েন্সর ক্যান্ডিডেট অথচ হিন্দির ডিগ্রি আছে, আরও দুটা আহিছে, সায়েন্সতো আহিছে আর হিন্দি বিভাগতো আহিছে।